গোলাঘাটৰ জিলা পুথিভঁৰালত শনিবাৰে কৃষিমন্ত্ৰী তথা অগপ দলৰ সভাপতি অতুল বৰা উপস্থিতিত এক যোগদান সভা অনুষ্ঠিত হয়। উক্ত যোগদান কাৰ্যসূচীত গোলাঘাট আঞ্চলিক ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি সম্পাদক ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি এন এছ ইউ আইৰ ধৰি কেইবাটাও সংগঠনৰ নেতাই অগপ দলত যোগদান কৰে। প্ৰায় 300ৰো অধিকে যোগদান কৰা সভাখনত অতুল বৰাই দললৈ সকলোকে আদৰণি জনোৱাৰ লগতে ভৱিষ্যতৰ দিনত একেলগে কাম কৰি যোৱাৰ প্ৰতিশ্ৰুতি দিয়ে। নতুন প্ৰজন্মৰ যোগদানে দলটো যে আগবাঢ়ি যোৱাত সহায় হ'ব সেয়া নিশ্চিত বুলি কয় ছাত্ৰ পৰিষদৰ সভাপতি ত্ৰিনয়ন বৰুৱাই। সভাখনৰ আদৰে যুৱ পৰিষদৰ সভাপতি পুলিন বৰাই খিলঞ্জীয়া মানুহৰ স্বাস্থ্য পৰীক্ষা হৈ ভৱিষ্যত দিনবিলাকত কাম কৰি যাম বুলি আজি প্ৰতিশ্ৰুতি দিওঁ সমুক্ত।